বৰপেটাত এখন খুব আকৰ্ষণীয় নিৰ্বাচনী যুদ্ধ এখন হ'ব ফণীভূষণ চৌধুৰী বনাম দুলু আহমেদ এইটো একেবাৰে নিশ্চিত থাকক কংগ্ৰেছ আৰু চি পি এম তৃতীয় আৰু চতুৰ্থ স্থানত থাকিব প্ৰায় দুই লাখৰ পৰা আঢ়ৈ লাখৰ ব্যৱধানত আৰু যদি কংগ্ৰেছ আৰু চি পি এম তৃতীয় স্থান তৃতীয় আৰু চতুৰ্থ স্থানত নাথাকে তেনেহ'লে আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই জনাই দিছোঁ মই জীৱনত আৰু এই ৰাজনীতি নকৰোঁ ময় পরাজয়ের কথা কোয়া নাই ফণীভূষণ দুলু আহমেদর মজার এখন আকর্ষণীয় নির্বাচনী যুঁজ হব হয় নিশ্চিত জয় জয় শেখ হাই কোনে মারি হয়তো শেষত গম পাব কিন্তু কংগ্রেস আর সিপিএম তৃতীয় চতুর্থ স্থান থাকি আর যদি তৃতীয় চতুর্থ স্থান স্থানত না থাকে দুলু আহমেদে আর জীবনত রাজনীতি নকো নমিনে যদি নমিনেশ্যনত বৃহৎ সমৰ্থকে জয়লাভর কথা বুঝায় তো মানে নির্বাচনী প্রচারে নকো মানে নমিনেশ্য দিনায় মানে দুই তিন লাখ সমর্থক লোক পার ধর একাংশ থাকে যে সকলে প্রত্যেকটা রাজনৈতিক দলের নমিনেশনত যায় এইবিল রাজনীতি আর সবাই বুঝি পায় আর মোট বিরুদ্ধে কোয়া নাই যা নমিনেশ্যান দিচ্ছে কালি বেগম আছে শুভেচ্ছা মো নাই কারণ কংগ্রেসের আত্মসমর্পণ কৰা আপোষবিহীন যাত্রার কথাত আমি ভুল যে মই জাতীয় পৰিষদত জইন কৰি জইন কৰি যোগদান কৰিলোঁ গতিকে তেওঁতো আপোচবিহনৰ একো কাম কৰা নাই তেখেততো একেবাৰে আত্মসমৰ্পণ কৰি দিলে কংগ্ৰেছৰ ওচৰত যিটো অসমৰ ৰাইজে বিচৰা নাছিলে সংগ্ৰামী সত্ৰা বজ্ৰ কণ্ঠ আপোচবিহীন যাত্ৰা কোনো ৰাষ্ট্ৰীয় দলৰ লগত মিত্ৰতা নকৰোঁ যিকোনো পৰিস্থিতিতে বুলিয়ে কৈছিল আজি সেই যিকোনো পৰিস্থিতি ক'ত গ'ল গতিকে এইবোৰ মই ওলাই ওলাই অহাৰ একমাত্ৰ কাৰণটো গ'ল যে তেখেতৰ কৰ্ম আৰু কণ্ঠৰ যেতিয়া মিল নাই দেখা মই ওলাই বহুত ওলাই গ'ল প্ৰিন্স ফাইজুল আছুৰ আছিল তেওঁ ওলাই গ'ল এগৰাকী পাৰিষদ আছিল কাউঞ্চিলাৰ গুৱাহাটীৰ তেওঁ কালি যোৱাকালি পদত্যাগ কৰিলে ক'ত থাকে আৰু আৰু আপোনালৈ যদি ভাবিছে দুলু আহমেদে জাতীয় পৰিষদলৈ খুব চিন্তিত মই হাজোৰ চৌৱন্ন হাজাৰ ভোট দুলু আহমেদ বুলি পাইছিলোঁ যদি জাতীয় পৰিষদৰ ভোট পালোঁ হয় হাজোৰ কাষৰ চেঙা সমষ্টিত আঠশ ভোট পাইছে মাত্ৰ ছয়গাঁৱত একৈছশ ভোট পাইছে ওচৰা ওচৰি সমষ্টি নহয় জানো জাতীয় পৰিষদক মই দিছো জাতীয় পৰিষদে মোক একো দিয়া নাই মই দিছোঁ ডিব্ৰুগড়ত কি হ'ব এতিয়া উত্তৰটো এনেকুৱা দিম লুৰিণজ্যোতি গৈকৈ মই এটা ভোট হ'লেও বেছি পাম উত্তৰ আপোনালোকে তাতে এটা বেছি আৰু একেণ্ট মানে এটাও হ'ব পাৰে এক পাৰ্চেণ্টো হ'ব পাৰে জীৱনত ৰাজনীতি নকৰোঁ মই যদি নাপাওঁ সেইটো মই নকওঁ এতিয়া কাৰণ মই এক পাৰ্চেণ্টত ময়ো আছো নহয় জয়পৰা মইতো হাৰিম বুলি কোৱা নাই মই হাৰিম বুলি কৈছোঁ নেকি এতিয়া যদি মই এক পাৰ্চেণ্ট বা এটা ফুট বেছি পাম তাতে আপোনালোকে উত্তৰটো ওলাই লওক ধুবুৰীত কি হ'ব তিনি লাখ ফুটত দখিব ল হাৰিব দহ হাজাৰ বিছ হাজাৰ ক'ৰবাত ইফাল সিফাল হ'ব পাৰে কাৰণ যিগৰাকী নেতাক দেখা পায় কংগ্ৰেছ কৰ্মী পলাই আছে আৰু ৰাইজ ক'ত থাকিব তেওঁৰ পক্ষত কংগ্ৰেছ কৰ্মী পলাইছেতো মই কোৱা নাই আপোনালোকৰ বাতৰি হৈছে ৰাজীৱ ভৱন তালা মাৰি দিছে ধুবুৰীত ইমান নেতা থকাৰ পিছতো নগাঁৱৰ পৰা পেৰাশ্বুট লেণ্ডিং কৰাইছে বাজেদ আলী চৌধুরী আব্দুল খালেক আব্দুল হামিদ এগুলো বঞ্চিত করেছে ডর ফোর্টিভেন লো রক্ষি আছে আর মারিবই আর দুই লাখর আড়াই লাখর বা তিন লোখ ভোটের লক্ষিবুল নিশ্চিত হেটাই প্রত্যাহান করব কই দিল পৰা পাড়াই লাখের ভোটর যদি লকিবুল পরাজয় নয় মানে রাজনীতি নকর সেইটু কই দিলা সর্ত ফলাফলের দিন মোক মই মানে পৰাজৰ সর্ত মূর্তুত কোয়া নাই এতাল কিন্তু মানে ডাঙ ভূপেন বরা নহোয় তেরখন আসন জয়লাভ করি ৰাহুল গান্ধী প্রধানমন্ত্রী হব সেইটো মই ইমান ডাঙৰ মানুহ নহয় কিন্তু তীব্ৰ প্ৰতিনিধিতা ফণি ভূষণ আৰু দৌলুহামেদৰ মাজত সভা চৰ্তকেইটা হৈ গল প্ৰথম কথা হৈ গ ল ৰঞ্জিত গৌতকৈ মই ওৱান পাৰ্চেণ্ট ভোট অলপ বেছি পাম ৰাজনীতিত ত্যাগ কৰিম দ্বিতীয় চৰ্তটো গ ল আঢ়ৈ লাখৰ বা তিনি লাখ ভোটত ৰক্ষী বুলি পৰাজয় হব কবাত এটা দুটা পাঁচ বজাৰ হেৰিত হয় আৰু তিনি নম্বৰ চৰ্তটো কি কলো মই নিজে পাহৰিলোঁ চি পি এম আৰু কংগ্ৰেছ যদি তৃতীয় চতুৰ্থ স্থানত নাথাকে কোনবা তৃতীয় হব কোনবা চতুৰ্থ বৰপেটাত বৰপেটাৰ লোকৰ সভা উপস্থিত তৃতীয় মো রাজনীতি নকরো একবারে রাজনীতি বা সন্ন্যাস লোক ইতিমধ্যে মনে লো মো নির্দলীয় প্রার্থী হিসাবে খেলি আস দলে নাই দলে নাই কিন্তু চোদ্দটা দলের সমর্থন মূরতো ভিতর আক যোধী ঐক্যমঞ্চের পরে ওলাইছে যুব বিরোধী ঐক্যমঞ্চের ওলাই ওলাইছে এটা মোট হাহি উঠে বরপেটা লোকসভা দিছে কংগ্রেসও পি সিপিএমও প্রার্থী দিছে যাওয়া পরশি আপনাদের জাতীয় পরিষদর সাধারণ সম্পাদক জগদীশ ভূয়ার ফেসবুক পোস্ট চাব সি পি এমে সমর্থন করার কারণে ধন্যবাদ জানাইছে তেখেত ধন্যবাদ জনাই সমৰ্থন লোৱাৰ পিছত এতিয়া তেখেতসকলে আহি কিনে ইয়াতে চি পি এমক সমৰ্থন কৰিব নে কংগ্ৰেছক সমৰ্থন কৰিব এইটোতো মই কোৱা নাই তেখেতৰ পষ্টটোৱে এইটো বিপদত পৰিছে পাৰ্টিটো এতিয়া যেতিয়া তেখেতসকলে আহি চি পি এমক সমৰ্থন কৰিব ইয়াতে কাৰণ সমৰ্থন লৈছা যদিটো সমৰ্থন কৰিবও লাগিব তেতিয়া কংগ্ৰেছে বেয়া পাব কংগ্ৰেছক সমৰ্থন কৰিলে চি পি এমে ক'ব যে আমি সমৰ্থন দিছিলোঁ আমাক কিয় দিয়া নাই এই দুই এই দুটা দলৰ মাজত কাজিয়াখন লগাবই লাগে আৰু মই কেনেকৈ লগাব লাগে ভালদৰে জানো মই পূৰা ইহঁতৰ মাজতে লাগিব কাজিয়া